গালি খালে আৰু এখন এতিয়া নাই अरे भाई छोड़ के चला गया रे बाबा উপৰ সব ভিউটো কি মজা লাগিছে সব এতিয়া মানে নৰ্মেলি কিমান ভাল লাগিছে দেখিবলৈ हेलो ब्रदर हेलो बंधुসকল नमस्कार সকলোকে एंड वेलकम टू माय चैनल तो আজি মই আৰু ৰাজ গৈ আছো এটা পাৰ্সেল এটা পিক আপ কৰিবলৈ কাৰণ ৰাজৰ বাইকখনত এটা কৰিব মডিফিকেশন হেতু কাৰণে বস্তু অৰ্ডাৰ দি থোৱা হৈছিল তো এতিয়া পালে তো ৰুমত আহিবনে তলত দিবহে কিন্তু অকমান টাইমত অকমান কি দেৰিকে দিবহে তো এইটো কাৰণে কিনো ইমান ৰখি থাকিম আৰু ডাইৰেক্ট গৈ পিনে লৈ আহিমগে আৰু এতিয়া আমি মানে ৰখি থাকিবলৈ সময় মন নাই যাওঁ মানে কাৰণ বেলেগো কাম আছে যে তো এতিয়া যাওঁ পিক আপ কৰিব থাৰ্মেলৰ ওচৰত আছেগৈ বুলি কৈছে তো তাৰ পৰা পিক আপ কৰি পিনে আহিম আৰু কৈছোঁ ন আপোনালোকক এই মডিফিকেশ্যনটো কি মজা হ'ব ৰাজা বাইকখনত আপোনালোকে কেতিয়াও দেখাও নাই অসমতো সেইখন নাম্বাৰ 1 থাকিব অকল কাৰণ সেইখন সেনেকুৱা যোনটো বাইক মানে ই বনাম বুলি কৈ আছে ন তো সেইটো আপোনালোকে কেতিয়াও দেখাও নাই চাগে সেনেকুৱা বাইক এখন তো কি সেক্সি বাইকখন বনাব চাব আপোনালোকে কিন্তু এইটো কাৰণে অকণমান টাইম আছে জাষ্ট এতিয়া বস্তু পাৰ্টছখিনি আমি আনিব এতিয়া কালেক্ট কৰি আছোঁ কালেক্ট কৰাৰ পিছত আমি সেইবোৰ চব লগাম বনাম তো চাই থাকিব আপোনালোকে তো আপোনালোকে বতৰটোও চাওক কি ধুনীয়া বতৰ কৰিছে মোৰ এনেকুৱা বতৰ ন বৰ ধুনীয়া লাগে কৈছোঁ ন এনেকুৱাই বতৰ কৰিব লাগে সদায় তো এইখন গাড়ীখন ইয়াত ৰখি আছে গৈছে কি তো চাওক গাইজ আমাৰ বডি কিট আহি গ'ল ভালকৈ উঠোৱাও এখন মাডগাৰ্ড তো চাওক পুৰা ফাইবাৰ প্লাষ্টিক দি বনোৱা হৈছে এইখিনি আপোনাৰ ফাইবাৰ প্লাষ্টিক বুলি কয় এখন ছিট পায় সেই ছিটখনৰ পৰা বনোৱা যায় তো ফিনিচিংটো ভালেই আহিছে এইবাৰ অকণমান কালাৰটো গৈছে বাৰু একো নাই ইয়াতো বহুত ৰেপিঙে মাৰিবা তুমি এনেও অলপ এইফালে আনোতে ক'ৰবাত ঠেকেচা খালে তো এইটো এটা কিট তো কেৰেলাৰ পৰা এইটো অৰ্ডাৰ কৰিছোঁ তো চাওক কাষ্টম মেড চব কাষ্টম মেড আপোনাৰ তো এইফালে ফাইবাৰ প্লাষ্টিকটো অকণমান ডিটেইলিংটো ভিতৰৰ ফালে নাই দিয়া বাৰু কিন্তু বাহিৰৰ ফালে ডিটেইলিংটো ভাল দিছে তো চাওক কিন্তু এই ফুটা চুটা নিজে কৰিব লাগিব ক এইটো কি হয় অ' বেলি পেনখন ভাল লাগিছে তো বেলি পেন চাওক অ' এইটো এনেকুৱা কৈছে এটা চাইড বনাই পেলাই মাজত জইন কৰিছে এইটো মানে তোমাৰ এটা চাইড বনালে ন দুটা চাইড চেম বনালে তাৰপিছত জইন কৰি দিছে তো এইখন ফেয়াৰিংখন হয় চাওক আপোনালোকৰ NSৰ হয় দেই ফৰ ইয়ৰ কাইণ্ড ইনফৰমেশ্যন তো বলক এতিয়া জাষ্ট ফিটিং এটা ট্ৰাই কৰি চাওঁগৈ আমি নে কি কয় তো গাইজ আমি তলত আহি গ'লোঁ এতিয়া টেষ্ট কৰি চাওঁ মানে এনেই ফিটিংটো জাষ্ট নৰ্মেলি চাওঁ কেনেকুৱা হৈছে তো এখন ৰাজৰ বাইকখন হয় চাওক তো চাওক ফিটিংটো ইমান বেয়া নাই হয় কিন্তু ফুটাটো কৰিবা ক'ত তো একেই আপোনাৰ ডিউকৰ নিচিনাই ফুটা কৰিব লাগিব এই মাজত কিন্তু এক্সট্ৰি কিট নহয় দেই এইটো মানে ইনস্পায়াৰ্ড বাই এক্সট্ৰি কিট বুলি ক'ম ওপৰ পৰা চব ভিউটো কি মজা লাগিছে ওপৰ কিন্তু এই মানে টেংকৰ সেইটো ক'ব চব মজা লাগিছে চব ভিডিঅ'ত তো এইটো কম যে ইনস্পায়াৰ্ড বাই আপোনাৰ এক্সট্ৰি কিট হয় যোনটো ডিউকৰ কাৰণে আহে কিন্তু এইটো একজেক্ট সেইটো নহয় অলপমান ডিফাৰেণ্ট হয় এইটো অলপ ধৰি থকা দেই এইফালে আহিছোঁ মই আগফালৰ পৰা চাওঁ
তো এটা ছাইড লুক চাওক আপোনালোকে, পেইণ্ট কৰিবলৈ আছে। তো এনেকৈ ভাল লাগিছে আপোনাৰ দেখিবলৈ। তো এইফালে বেলি পেনো লাগিব, তো সেই তেতিয়া আৰু ভাল লাগিব। এতিয়াতো জাষ্ট অকল টেংকৰ সেইটো দি থৈছোঁ। চাওক এতিয়া মানে নৰ্মেলি কিমান ভাল লাগিছে দেখিবলৈ। ছাইড ফালৰ পৰা ভাল লাগিছে দেই, অকল টেংকৰ ডোখৰ। তো এতিয়া আকৌ আমি যাওঁ চিটি কলেজৰ ওচৰলৈ। আমাৰ ৰাজৰ এইখন যোনখন NS হয় তাত এক্সজষ্টৰ অলপ মডিফিকেশ্যন কৰিব। তো সেইটো কাৰণে আমি বেণ্ড পাইপৰ কথা সুধিবলৈ যাওঁ। তো বলক মোৰ লগত আপোনালোকেও। তো মোৰ ABS ইউনিটটো সুধিব লাগিছিলে কথাটো, কিমান দিনত আহিব। এনেকৈ চলাই আহিব নোৱাৰো দেই বেছি দিন, বেয়া ভয় লাগে চলাবলৈ। হেল্ল' ব্ৰাদাৰ। মই মজা লাগিলে দেই বেক ফায়াৰ শুনি মানে, কিন্তু এনেকৈ ভালো নালাগে। চাইডে মানে এইবোৰ ঘৰবোৰ যোনবোৰ থাকে সিহঁতি শুনি অশান্তি পায়। তো সেনেকুৱা অশান্তি সদায় দি থাকিব নালাগে। তো আজি মন গ'ল সেইকাৰণে এনেই অলপ কৰি দিলোঁ বাৰু। কেতিয়াবা শুনি ভাল লাগে মানে এনেকৈ মাতবোৰ ফটাচ ফুটুচ। কিন্তু যেতিয়া পুলিচে সুধিব তেতিয়া কিন্তু এই চালান দেই। তো আপোনালোকে মোৰ ভিডিঅ' চাই যদি ভাল পাইছে তো ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, ভাল লাগিব মোৰ মনটো। আৰু কমেণ্টো কৰিব যে মোৰ ভিডিঅ'বোৰ চাই পিনে আপোনাক কেনেকুৱা লাগিছে। আৰু যদি মোৰ বাইকৰ ওপৰত ভিডিঅ' চাবলৈ বিচাৰিছে তো ইনষ্টাগ্ৰামত গৈ পিনে ফ'ল' কৰি ল'ব। মই আপোনাৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, তো আপোনালোকে গৈ পিনে জাষ্ট চাব, আৰু যদি ভাল লাগে শ্বেয়াৰো কৰিব। साइड हो जा रहे भोसड़ी के। ভিডিও ইজ অনগোয়িং। হ্যাঁ কি হলে? এটা আরে মই পিস দেখাইছো পিস। তো ইয়াৰ ৰাজৰ যোনটো মানে কিবা এটা চিষ্টেম কৰিম বুলি কৈছিলে, সেই চিষ্টেমটো মানে বস্তুটো নাই। আৰে ভাই छोड़ के चला गया रे बाबा रे बाबा। তো ৰাজৰ চিষ্টেম এটা কৰিম বুলি কৈছিলে, তো সেইটো ইয়াত নাই বুলি ক'লে। তো আমলাপট্টিত এখন দোকানৰ নাম দিছে। তো আমি এতিয়া আমি তিনিটাই যাওঁ আমলাপট্টিলৈ, সুধি আহোগৈ এতিয়া তাত হ'বনে নহ'ব। সেই তেনেকৈ যেনেকৈ মানে এই বিচাৰিছিলে বস্তুটো পায় নে নাপায় এতিয়া। তো বতৰটো যে এনেকুৱা ঠাণ্ডা, এক মিনিট বাইচাখন খুলি লওঁ, অকণমান কুল বতাহ লওঁ। তো বতৰটো এনেকুৱা কৰিলে যে বৰ মজা লাগিছে কৈছোঁ ন, বাইক চলাই ভাল লাগিছে, ঠাণ্ডা ঠাণ্ডা। ভাৰ্নাখনৰ পূৰা চকাই ফুটা দেখোন, পূৰা ফিলেট চকা, ফিলেট আৰু ফিলেট এনেকৈ চলাই আছে দেই। তো বেক ফায়াৰ শুনি কেনেকুৱা লাগিছে? তো ভিডিঅ'টো ৰেকৰ্ড মানে বেক ফায়াৰ মাতটো ৰেকৰ্ড হ'লে হয়, তেতিয়াই মজা লাগিব ন আপোনালোকক শুনিবলৈ। মাই গড টিৰাফেক্ট হৈ গয়া ৰে বাবুৱা। ইফালে গাড়ীখিনি এইফালে আহিছে, এইফালে গাড়ীখিনি সেইফালে গৈছে। এনেকুৱা কৰিব নাপায় ন, গালি খালে আৰু এখন এতিয়া। ফাইন কাটিব আৰু এতিয়া নে কি?
ৱা ফাইনে নাকাটিলে দেখোন কি আছে বাইক আমি যাওঁ আৰামছে ফাকে ফাকে ঐ তেৰি আৰে আমলাপট্টিটো পাই গ'লো হয় এতিয়া দোকানখন ক'ত আছে পিছে পিছে গৈ থাকোঁ আৰু ন তো আমি পাই গ'লো সেই নিচিনা লাগিছে এইটো হয় চাগে তো গোটেই বাইকখন মোৰ বোকা মাৰি অৱস্থাই নাই তো এইটোৱে হয় চাগে চাওঁ এতিয়া এই বস্তুটো পায় নে নাপায় মোৰ ছাছপেনশ্যন বেয়া হৈছে এইটোকে লৈ লওঁ নেকি বাইকখন বনি ৰেডি হ'ব নাই ভাইয়া বস্তুটো পাব নাই খোজকাঢ়িয়ে যাওঁ ভাংগাটো বিচাৰি এতিয়া ৰাজৰ যোনটো বস্তু লাগে সেই বস্তুটো পায় নে নাপায় বাইকখনটো এনেই ভুলতো মই এইফালে আনিবলৈ নাই যিমানটো বোকা পিছফালে খতম হৈ যাব মোৰ ভাস্কৰ বৰফ পৰিছে বৰফ গাইজ এই বেণ্ড পাইপডাল ট্ৰাই কৰিম এতিয়া ইয়াত Oh.